নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকামিক্সয়তৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ এয়া সাকচন মোৰ হাতত এটা আমাজনৰ প্ৰডাক্ট এটো মই অৰ্ডাৰ কৰিছিলো আমাৰ দেৱালীৰ অফাৰ দি আছিল তেতিয়া মই অৰ্ডাৰ কৰিছিলো আৰু মোৰ হাত আহি পাইছেহি যেহেতু সৰু বস্তু হেকাৰণে এনেকৈ আনবক্সিং কৰি দেখুৱালো এয়া কি বাৰু ককচোন এয়া হৈছে এটা ওডেন ব্লক প্ৰিন্ট আৰু এটো দা অফাৰ পাইছিলো এটোৰ দাম লৈছিলে 189 रुपीस আৰু এয়া হিয়তে কাগজ দিপলে ধুনিয়াকৈ পেকেটিং কৰি পঠিয়াইছিল আৰু মই বাহিৰতে এনেকৈ ফালি উলিয়াইছিলো আৰু আগতেও আপোনালোকক দেখুৱাইছো পখিলা হৰিণা বা গোলাপ ফুল এনেকুৱা ধৰণৰ ধুনিয়া ওডেন ব্লক প্ৰিন্ট আনিছিলো আৰু আপোনালোকক কাম কৰিও দেখুৱাইছো আজি এটা সৰু আনিলো কাৰণে এনেকৈ আনবক্সিং কৰিছো এয়া সাকচন কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব আৰু মোৰ কিবা এটা ভাল লাগিলে ব্লগটো হেকাৰণে মই এনেকুৱা ব্লগ এটা আনিলো আৰু আপোনালোকক এই ব্লগটো আগতেও কৈ থৈছো ব্লক প্ৰিন্ট কেনেকৈ কৰে ইয়াৰ ব্যৱহাৰ কেনেকৈ ধুনিয়া আমি ব্লক প্ৰিন্ট এটা পাব পাৰো ওডেন ব্লকৰ পৰা এনেকৈ বিভিন্ন ধৰণৰ ভিডিও দি ৰাখিছো অৱশ্যে আপোনালোকে বহুত মৰম দিছে ভিডিও সমূহত হেকাৰণে আকৌ এবাৰ লৈ আহিলো আৰু এই ব্লক প্ৰিন্টটো সাকচন কিমান ধুনিয়া লাগিছে আৰু এতিয়া এই ব্লক প্ৰিন্টটো মই এৰাতিৰ বাবে তেলত তিয়াই ৰাখিম আৰু তাৰ পিছত কাম কৰিও দেখুৱাম ইয়াৰ পৰা কেনেকুৱা প্ৰিন্ট হয় আপোনালোকে ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাব বুলি আশা কৰিছো আৰু ব্লগটো কেনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব এনেকৈ ফ্ৰেন্ডছ আগতেও কৈছো ব্লগটো ৰাতিৰ বাবে আমি তেলত তিয়াই ৰাখিব লাগে তেতিয়া সুন্দৰ আমি ধুনিয়া ব্লক প্ৰিন্ট এটা পাব পাৰো আৰু এনেকৈ মই তেলত ৰাতিৰ বাবে তিয়াই ৰাখিছিলো তাৰ পিছৰ দিনা ইয়া তেলৰ পৰা উলিয়াই পেলাই টিস্যু পেপাৰ বা কাপোৰেৰে ধুনিয়াকৈ মোহাৰি লব যাতে তেলৰ হেৰিবোৰ নাথাকে তাৰ পিছত আপোনালোকে ধুনিয়াকৈ ব্লকৰ কাম কৰিব পাৰিব বাকিবোৰটো ধুনিয়াকৈ আগতে দেখুৱাই থৈছো ভিডিও চোৱা নাই তেনেহলে আপোনালোকক ডেসক্ৰিপচনত লিংক দি ৰাখিম আপোনালোকে চাব আৰু আগৰ পৰাও ধুনিয়াকৈ বুজিব পাৰিব তেনেহলে ফ্ৰেন্ডছ ভিডিওটো চাই কেনে পালে ক'বলৈ নাপাহৰিব আৰু ব্লক প্ৰিন্টবোৰ কৰোতে যদি ভাবে যে ফুলবোৰ বেলেগ কৰি আমি কৰিব পাৰো তেতিয়া ব্ৰাছ এডাৰৰ সহায়ত বেলেগকৈ ৰং খানিও ব্লকবোৰ অলপ তেতিয়া লেজি হ'ব কামটো কিন্তু তেনেকৈ কৰিব পাৰে একেকোবে মানে আমি যেনেকে ফৰ্ম এখনত ৰংখিনি ঢালি পেলাই কৰো তেনেকৈ নকৰি পেলাই ব্ৰাছ এডালৰ সহায়টো কৰিব পাৰো তেনেকৈ আপোনালোকক দেখুৱাই দিছো যদি ভাবে আৰু যদি ভাবে আগৰ দৰে ফৰ্মত পেলাই লৈ কৰো এটা ৰং হ'ব বা দুটা ৰং কৰি পেলাই এফাল ফুলটোৰ দুফালৰ পৰা দুটা ৰং দিলেও তেনেকৈও ধুনিয়া হ'ব আপোনালোকক নিশ্চয় কেতিয়াবা আকৌ দেখুৱাম আজিও দেখুৱাইছো কেনেকৈ মই ব্লক কৰিছো এখন চাদৰত আৰু এই ব্লক প্ৰিন্টটো এখন সাধাৰণ চাদৰত কৰি দেখুৱাইছো আপোনালোকে ধুনিয়াকৈ দামী চাদৰতো ধুনিয়াকৈ কৰি ল'ব পাৰে দেখিবলৈ ভাল লাগিব মই আইডিয়া দিলো আপোনালোকৰ কেনে লাগিছে ক'বলৈ নাপাহৰিব ফ্ৰেন্ডছ মই আগৰ ভিডিওত কৈ ৰাখিছো এনেকৈ ফৰ্ম এটুকুৰ লৈ পেলাই আপোনালোকে ব্লকৰ মানে ৰংখিনি ইয়াতে ঢালি পেলাই ব্লকটো ইয়াতে হেঁচা মাৰি পেলাই এই ধৰণে কৰিব পাৰে মই আগৰ ভিডিওটো কৈ ৰাখিছো কেইবাটাও ব্লকৰ ভিডিও দিয়ে ৰাখিছো আৰু ধুনিয়া প্ৰিন্ট এটা পাবলৈ আমি কি কৰিব লাগে সকলোবোৰ কৈ থোৱা আছে তথাপি আকৌ এবাৰ দেখুৱাই দিলো এই ফৰ্মতে দুটা ৰং ঢালি পেলাই মই কৰিছো এইদৰে ফ্ৰেন্ডছ শাৰী এখনৰ সাইডতো এনেকৈ ধুনিয়াকৈ ডিজাইন দি দিব পাৰে বা চাদৰতো কৰিব পাৰে আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি ধুনিয়াকৈ ডিজাইন কৰি ল'ব পাৰে এইদৰে ফ্ৰেন্ডছ ধুনিয়া এটা ব্লক প্ৰিন্ট আমি পাব পাৰো এয়া সাকচন কিমান ধুনিয়া লাগিছে চাদৰৰ বৰ্ডাৰ আমি এনেকৈ সাইডে পটিৰ কাম কৰিব এনেকৈ দি ল'ব পাৰো আৰু সম্পূৰ্ণ চাদৰখন কৰি হৈ গল আপোনালোকৰ লগত শেয়াৰ কৰিছো আপোনালোকে চাওক কিমান ধুনিয়া লাগিছে ইয়াতে বেলেগ কালাৰ ইউজ কৰিব পাৰে সোণালী ৰং দিব পাৰে বা ৰঙা ৰং দিব পাৰে মই কোলা কৰি দেখুৱাইছো যেহেতু বেছি উজ্জ্বল হ'ব কোলাটো দিলে হেকাৰণে কোলাৰ লগত অলপ ৰেড দিছিলো যদিও ৰেডটো বৰ জিলিকা নাই কোলাটো বেছি হোৱাৰ কাৰণে কোলাটোৱে বেছি জিলিকিছে এনেকৈ সম্পূৰ্ণ চাদৰখন কৰিছো আৰু আপোনালোকৰ লগত শেয়াৰ কৰিছো